Hello everyone, welcome once again to my YouTube channel Delta Maths Assam. So আজি এই ভিডিওটোত আমি BSc 5th সেমিস্টাৰৰ যিখন পাৰ্শিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন পেপাৰ আছে সেই পেপাৰখনৰ লগত ৰিলেটেড অন্য এটা টপিক ডিসকাস কৰিম আৰু সেই টপিকটো হৈছে ফৰ্মেশন অফ ফাৰ্স্ট অৰ্ডাৰ পাৰ্শিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন ঠিক আছে বাই এলিমিনেটিং আৰ্বিট্ৰাৰী কনস্ট্যান্ট দ্যাট মিন্স আমি পাৰ্শিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন এটা ফাৰ্স্ট অৰ্ডাৰ যেটো লিনিয়াৰ পাৰ্শিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন আছে সেই পাৰ্শিয়েল ডিফাৰেন্সিয়েশ্যনটো আমি কেনেদৰে ফৰ্ম কৰিব পাৰো বাই এলিমিনেটিং আৰ্বিট্ৰাৰী কনস্ট্যান্ট তো সেই সম্পৰ্কে আমি আলোচনা কৰিম ঠিক আছে প্ৰথমতে মই জাস্ট এটা ডেফিনিশ্যন দিম এটা ফৰ্মেল ডেফিনিশ্যন হয় সো সেই ডেফিনিশ্যনটো তোমালোকে বুজিবলৈ যত্ন কৰিবা আৰু সেই ডেফিনিশ্যনটো দিয়াৰ লগতে এট দ্য সেম টাইম মই কিছুমান এক্সাম্পলছ লৈ ল'ম আৰু এক্সাম্পলছৰ জৰিয়তে তোমালোকক বুজাবলৈ যত্ন কৰিম যে এটা পাৰ্শিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন কেনেদৰে ফৰ্ম কৰিব পাৰি উইথ দ্য হেল্প অফ এলিমিনেটিং আৰ্বিট্ৰাৰী কনস্ট্যান্ট তোমালোকে হাই সেকেন্ডাৰীত পঢ়িছিলা অৰ্ডিনাৰী ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ ক্ষেত্ৰত তোমালোকে পঢ়িছিলা যে আৰ্বিট্ৰাৰী কনস্ট্যান্ট ৰিমুভ কৰি পেলাই এটা ডিফাৰেন্সিয়েল ইকুৱেশ্যন কেনেদৰে অৰ্ডিনাৰী ডিফাৰেন্সিয়েল ইকুৱেশ্যন কেনেদৰে ফৰ্ম কৰিব পাৰি সো আজি এই ভিডিওটোত আমি স্পেশালি পাৰ্শিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ ক্ষেত্ৰটো আৰ্বিট্ৰাৰী কনস্ট্যান্ট ৰিমুভ কৰি পেলাই এটা পাৰ্শিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন ফাৰ্স্ট অৰ্ডাৰ আমি কেনেদৰে আমি ফৰ্ম কৰিব পাৰো সো আমি সেই বিষয়ে আমি লাৰ্ণ কৰিম ঠিক আছে দ্যাট মিন্স দ্য হেডিং অফ টুডেজ টপিক ইজ ফৰ্মেশন অফ derivation of formation বুলি দিলেও একো নাই সো derivation বুলি লিখিলেও একো ভুল নহয় so derivation of partial differential equation by eliminating arbitrary constant so মই এটা কথা অকমান স্লাইটলি ভুলকে কৈ পালো so sorry for that যে আমি অকল লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ বিষয়ে অলৰেডি নপঢ়ো আমি এট দ্য সেম টাইম নন লিনিয়াৰ যিবোৰ পাৰ্শিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ সেইবিলাকো আমি পঢ়িবলৈ যত্ন কৰিম ঠিক আছে সো আজি এই ভিডিওটো স্পেশালি আমি কেটামান সৰু প্ৰবলেম কৰো হেকিটা লিনিয়াৰো হ'ব পাৰে নন লিনিয়াৰো হ'ব পাৰে তোমালোকে চেক কৰিব পাৰিবা কাৰণ অলৰেডি মই যেটা ক্ৰাইটেৰিয়া হয় সেই ক্ৰাইটেৰিয়াখিনি দি দিছো ঠিক আছে সো আমি কি কৰিম যে ফৰ্মেশন অফ আমি হেডিংটো একচুয়ালি মই হেডিংটো ইনিশিয়ালি যেটো ষ্টাৰ্টিংতে কৈছিল অকল লিনিয়াৰ বুলি পেলাই কৈছিল সো লিনিয়াৰ বুলি পেলাই ক'লে ভুল হ'ব কাৰণ তাৰ মাজতে হায়াৰ অৰ্ডাৰ টাৰ্ম পি স্কয়াৰ লাইক পি কিউ স্কয়াৰ এনেকুৱা টাৰ্ম আহি যাব পাৰে সো হেতু কাৰণে অকল লিনিয়াৰ বুলি ক'লে ভুল হ'ব গতিকে মই আইডিংটো দিছো এনেদৰে লিখি ল'বা যে derivation of partial differential equation by eliminating arbitrary constant so concept খিনি বেছি ভালকে ক্লিয়াৰ হ'ব কেতিয়া যেতিয়া আমি প্ৰবলেমছ বিলাক আমি লাৰ্ন কৰিম ঠিক আছে প্ৰবলেমছ বিলাক আমি সলভ কৰিবলৈ যত্ন কৰিম তেতিয়া আমাৰ কনসেপ্টটো আৰু ভালকে ডেভেলপ হ'ব ঠিক আছে সো এটা থিওৰি সদায় ইনকমপ্লিট হৈ থাকে যেতিয়ালৈকে আমি এটা এক্সাম্পল আমি নলওঁ ঠিক আছে আৰু এই এক্সাম্পলটোৰ জৰিয়তে আমি সেই থিওৰিটিৰ লগত আমি ডিল কৰিবলৈ আমি চেষ্টা নকৰোঁ তেতিয়ালৈকে আমাৰ সেই থিওৰিটো আমাৰ কাৰণে মিনিংলেছ হৈ থাকে বুলি ক'লে ভুল নহ'ব কাৰণ আমি পাৰ্শিয়েলি বুজি পাওঁ ঠিক আছে তো পাৰ্শিয়েলি আমি বুজি পাওঁ বস্তুবোৰ যদি কমপ্লিটলি বুজিবলৈ হয় এটা এক্সাম্পলৰ সহায়ত যদি আমি বুজিবলৈ যত্ন কৰোঁ সেইটো আমি কমপ্লিটলি বুজিবলৈ আমি সামৰ্থ্য হওঁ ঠিক আছে সো গতিকে বস্তুবোৰ ভালকে এনালাইজ কৰি পঢ়িবলৈ যত্ন কৰিবা ধুনীয়াকৈ কনসেপচুৱেলি লাৰ্ন কৰিবলৈ যত্ন কৰিবা সো ভিডিওবোৰ স্কিপ নকৰিবা সো সৰু কথা বহুত সোমাই থাকে ভিতৰত সো সেই কথাবিলাক লাৰ্ন কৰিবলৈ হ'লে ভিডিওটো স্কিপ নকৰাকৈ যত্ন মানে শেষলৈকে চাবলৈ যত্ন কৰিবা ঠিক আছে সো ইয়াৰ যেটো ফৰমেট হয় দ্যাট মিন্স পাৰ্শিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন এটা ফৰ্ম কৰাৰ যেটো ফৰমেট বাই ৰিমুভিং বা এলিমিনেটিং আৰ্বিট্ৰাৰী কনস্ট্যান্ট ফাৰ্স্ট সেই যেটো স্ট্ৰাকচাৰ হয় সেই স্ট্ৰাকচাৰটো দি লওঁ তোমালোকক ঠিক আছে তো তাৰ পাছত আমি প্ৰবলেম লম আৰু প্ৰবলেমৰ জৰিয়তে সেই যেটো স্ট্ৰাকচাৰ এতিয়া যেটো আমি ফৰমেট পঢ়িম সেই ফৰমেটটো আমি ভালকৈ বুজিবলৈ যত্ন কৰিম ঠিক আছে সো কনসিডাৰ দ্য ইকুৱেশ্যন এইখিনি লিখি ৰাখিবা তোমালোকৰ সুবিধা হ'ব তেতিয়া বুজিবলৈ বস্তুবোৰ কনসিডাৰ দ্য ইকুৱেশ্যন f which is a function of x y z a b equal to 0 ঠিক আছে তো z নলৈ বলে u লব পৰা একে কথা সেম কথা সো ফার্স্ট আমি ভিডিওটো আমি এজ এ u কনসিডাৰ কৰিছিলো আৰু ইয়াতে সোয়া আমি অৰ্ডিনাৰী ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ ক্ষেত্ৰত আমি ইন্ডিপেন্ডেন্ট ভেৰিয়েবল
অকল এটা আছিলে সেইটো আছিলে x কিন্তু পাৰ্শিয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ ক্ষেত্ৰত এই দুইটা ভেৰিয়েবলকে দ্যাট মিন্স x y এই দুটা ভেৰিয়েবলকে এই দুইটা ভেৰিয়েবলকে এট দ্য সেম টাইম আমি কি কৰো ইন্ডিপেন্ডেন্ট ভেৰিয়েবল বুলি কনসিডাৰ কৰো আৰু ইয়াতে z টো কি হয় z ইজ এ ফাংশন অফ দ্য ইন্ডিপেন্ডেন্ট ভেৰিয়েবল x and y হয় ঠিক আছে বা u যদি লিখা যায় তো একে কথা u লিখিলো u is also a function of x and y ঠিক আছে তো আমি এই কোৱেশ্চনটো কনসিডাৰেচনৰ লওঁ ফাৰ্স্ট তো 1 এতিয়া চোৱা এই কোৱেশ্চনটো দেখিছা তোমালোকে a b a আৰবিট্ৰাৰী কনস্ট্যান্ট কিটা প্ৰেজেন্ট আছে ঠিক আছে সো এই a b যি a ইকুৱেশ্যনটো যদি তোমালোকে মন কৰা দেখিবা দিস ইকুৱেশ্যনস ইনভলভস দ্য ইন্ডিপেন্ডেন্ট ভেৰিয়েবলস x y z and a b ঠিক আছে এতিয়া ইয়াতে চোৱা আমি যেটো হেডিং দিছিলো যে আমি ফৰ্মেশন অফ পাৰ্শিয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যন আমি যেটো হেডিং দিয়া গৈছিল আৰু লগতে বাই এলিমিনেটিং আৰবিট্ৰাৰী কনস্ট্যান্ট সো সেই বস্তুটো যদি আমি চাও আমি অবজাৰ্ভ কৰো সেই হেডিংটো তেনেহলে আমি সেই হেডিংটোৰ জৰিয়তে আমি কি কৰিব লাগিব তো এই কথা তোমালোকে আই হোপ বুজিব পাৰিছা যে আমি কি কৰিব লাগে যদি আমাক এটা ইকুৱেশ্যন দিয়া থাকে লাইক এনেকুৱা টাইপৰ য'ত x y z a b এইবোৰ প্ৰেজেন্ট থাকে ঠিক আছে তেতিয়া হলে আমি এই ইকুৱেশ্যনটোৰ জৰিয়তে আমি পাৰ্শিয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যন এটা ফৰ্ম কৰিব লাগে কেনেকে এই a b আৰবিট্ৰাৰী যেটো এটা কনস্ট্যান্ট আছে ইয়াতে a b কি হয় আৰবিট্ৰাৰী কনস্ট্যান্ট ইয়াত লিখি লওঁ হেতু কাৰণে where a b are arbitrary constants ঠিক আছে সো এই আৰবিট্ৰাৰী কনস্ট্যান্ট কিটা ৰিমুভ কৰি আমি এটা পাৰ্শিয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যন আমি ফৰ্ম কৰিব লাগে এতিয়া আমি সেই পাৰ্শিয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যনটো কেনেকৈ ফৰ্ম কৰিম তাৰ কাৰণে এটা এলগৰিথম বুলি ক'ব পাৰা সেই এলগৰিথমটো আমি ইয়াত লিখি লম সো লিখি লৈ পেলাই আমি সেই এলগৰিথমটো ফলো কৰি পেলাই আমি নেক্সট কিছুমান এক্সাম্পলছ লম এক্সাম্পলছবিলাক লৈ পেলাই আমি সো পাৰ্শিয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যন এটা আমি কেনেকৈ ফৰ্ম কৰিব পাৰি সেই সম্পৰ্কে এটা সঠিক ধাৰণা আমি ডেভেলপ কৰি লম ঠিক আছে আৰু সেই ধাৰণাটো এবাৰ তোমালোকৰ মাইণ্ডত বহি যোৱাৰ লগে লগে তোমালোকে এনেকুৱা টাইপৰ যিকোনো প্ৰবলেম ডিল কৰোঁতে একো অসুবিধা নপৰে আৰু ধুনীয়াকৈ তোমালোকে সেই প্ৰবলেমছবিলাক সলভ কৰিব পাৰিবা ঠিক আছে সো দিস ইজ দ্য ইকুৱেশ্যন নম্বৰ 1 ঠিক আছে লেট এতিয়া লিখিবা সো এখিনি মই মুছি দিছো let z be regarded as function of so মই কৈছো অলপ আগতে the function of z to কি বুলি কনসিডাৰ কৰা হয় z is considered as functions of two independent variables x and y ঠিক আছে সো এতিয়া চোৱা নেক্সট আমি স্টেপটো কি কৰিব লাগিব ইয়াতে চোৱা মন কৰিবা যে আমি আৰবিট্ৰাৰী কনস্ট্যান্ট কিটা ৰিমুভ কৰিবৰ কাৰণে এই ইকুৱেশ্যন 1 পৰা আমি কি কৰিব লাগিব কি স্টেপ ফলো কৰিব লাগিব সো সেই কথাখিনি তোমালোকে ইয়াতে লিখি দিম তোমালোকে ভালকৈ বুজিবলৈ যত্ন কৰিবা ঠিক আছে ডিফাৰেন্সিয়েটিং 1 আমি যেটো ইকুৱেশ্যন আমি কনসিডাৰ কৰি লৈছো অলপ আগতে f x y z a b equal to 0 এইটো ইকুৱেশ্যন নম্বৰ 1 দিছিলো সো differentiating equation 1 with respect to আমি x কৰিম partially ঠিক আছে partial differentiation so partial differentiation কৰিলে কি হয় তোমালোকক মই লাষ্ট ভিডিওত কৈছো যে partial differentiation যদি এটা ভেৰিয়েবলৰ ৰেসপেক্টত কৰা হয় তেনহলে অন্য ভেৰিয়েবলটো এজ এ কনস্ট্যান্ট আমি ট্ৰিট কৰিব লাগে so differentiating 1 with respect to x partially we get আমি কি পাম এই ইকুৱেশ্যনক আমি partially differentiate কৰিম with respect to x তো কি পাম so del f by আমি del x কৰিব লাগিব প্লাস কি হ'ব so ইয়াতে চোৱা যেহেতু this is a function of x y z and a b so a b to with respect to যদি x কৰা যায় এটা তো 0 হৈ যাব এটা কনস্ট্যান্টৰ ৰেসপেক্টত যদি আমি পাৰ্শিয়েল ডেৰিভেটিভ কিটা লওঁ তেতিয়াহলে আমি এটা 0 পাম কাৰণ কনস্ট্যান্টৰ ডিফাৰেন্সিয়েট কৰিলে আমি কি পাম 0 পাম এগেইন তোমালোকে মন কৰিবা with respect to x আমি এই ফাংশনটো এটা ভ্যালু পাব পাৰো কাৰণ ইয়াত আমি with respect to x আমি পাৰ্শিয়েলি ডিফাৰেন্সিয়েট কৰিছো বাট y যদি with respect to y আমি ডিফাৰেন্সিয়েট কৰি with respect to y যদি আমি পাৰ্শিয়েলি ডিফাৰেন্সিয়েট কৰি এই ফাংশনটো আমি কি ভ্যালু পাম 0 পাম কাৰণ
সৰি উইথ ৰেসপেক্ট টু x যদি এই ফাংচনটো আমি ডিফাৰেন্সিয়েট লওঁ ইয়াতে y থকা টাৰ্মবিলাকত আমি কি পাই যাম আমি 0 পাই যাম দ্যাট মিন্স del y by del f so sorry del x with respect to x del x তো মই ক'ব বিচাৰিছোঁ যে del x যদি y থকা টাৰ্ম পাওঁ আমি এনেকৈ পাওঁ সিম্পলি সেইবোৰ টাৰ্ম 0 হৈ যাব এই f টো যেহেতু y টাৰ্মটো থাকিব ন সো যেহেতু y is a function of x y z and a b so del f by del x হ'ব at the same time কি লিখিব লাগিব আমি del f by del z ও কৰিব লাগিব কাৰণ কিয় কাৰণে del f by del z কৰিব লাগিব ইয়াত del f by del x তো কৰিব লাগিব so plus del f by del z ইয়াত কিয় কৰিব লগা হ'ব so with respect to x কৰিলে del f by del z টো কিয় আহিব so ইয়াত তোমালোকে মন কৰিব পৰা যেহেতু ইয়াতে তোমালোকে মন কৰিবা z টো কি হয় ফাংশন অফ x and y গটিকে del f by del z টো আহিব so এটা এক্সাম্পল ললে বেছি তোমালোকৰ এই বস্তুটো ক্লিয়াৰ হ'ব ঠিক আছে del f by with respect to x আমি পাৰ্সিয়ালি ডিফাৰেন্সিয়েট কৰিলে ইয়াতে কি আহিব এই ফাংশনটো ডিফাৰেন্সিয়েট কৰিলে কি আহিব del f by del x plus del f by del z into p মানে কি হয় মই কৈ আছো equal to 0 হ'ব so where p কি হয় p is nothing but del z by del x so এই এক্সপ্ৰেশনটো কিয় আহিছে তো তোমালোকে আইডিয়া কৰিব পাৰিবা এটা এক্সাম্পল ললে ঠিক আছে সো আমি উইথ ৰেসপেক্ট টু x কৰিছো সো x কৰাৰ লগে লগে কি হ'ব del f by del x আহিব কাৰণ if এই যেটো ফাংশন লৈছো সেইটো ফাংশন অফ x হয় গতিকে del f by del x টো প্ৰেজেন্ট থাকিবই that means del f by del x টোৰ ভ্যালু এটা কিবা এটা পাম কাৰণ ফাংশন ইনভলভস that variable x ঠিক আছে কিন্তু আমি del f by del x কৰিলে ইয়াত y থকা টাৰ্মবিলাক 0 হৈ যাব পাৰ্শিয়াল ডিফাৰেন্সিয়েশন of the terms y with respect to x 0 হৈ যাব কাৰণ আমি with respect to x যেতিয়া ডিফাৰেন্সিয়েট কৰিম পাৰ্শিয়ালি y টো আমি যেনে কনস্ট্যান্ট ট্ৰিট কৰিব লাগিব ঠিক আছে again plus del f by del z কিয় আহিছে del f by del z এটা কাৰণে আহিছে কাৰণ z is also a function of x and y কাৰণ z টো এটা ফাংশন of our x আৰু y বাট ইয়াতে x ৰ কথাটো আহিব কাৰণ x টো উইথ সাপেক্ষে আমি পাৰ্শিয়ালি ডিফাৰেন্সিয়েট কৰি আছো সো del f by del z into p সো p টো কিয় আহিব সো ইয়াত কাৰণ আমি কি কৰিব লাগিব del f by del z কৰাৰ লগে লগে আমি del p by আমি সো del z by del x ও কৰিব লাগিব পুৰণ কাৰণ এটো এটা চেইন ৰুলত আহি যাব ঠিক আছে চেইন ৰুলত আহি যাব আৰু কিয় কাৰণে কৰিব লগা হ'ল কাৰণ z টো কি হয় as a function of x আমি y আমি পাওঁ ঠিক আছে সো এইখিনি কথা তোমালোকে বুজিব লাগিব তো এটো হল ইকুৱেশ্যন নম্বৰ 2 বুলি দিও সো এগেইন এটো ইকুৱেশ্যন নম্বৰ 2 দিলু তো নেক্সট তোমালোকে মন কৰিবা আমি কি কৰিব লাগিব এগেইন ডিফাৰেন্সিয়েটিং সো এই আৰবিট্ৰাৰি কনস্ট্যান্ট কিটা এই ফাংশনটো পৰা ৰিমুভ কৰিব কাৰণে এই কেটা স্টেপ আমি ফলো কৰিব লাগিব এগেইন differentiating one partially with respect to y we get এবা y সাপেক্ষে আমি partially differentiate কৰিম এই ইকুৱেশ্যন নম্বৰ 1 তেতিয়া কি পাম del f by del y তো আগৰ স্টাইলতে আহিব বাট ইয়াত এবাৰ with respect to y আহিব ঠিক আছে again del f by del z কিয় আহিব কাৰণ ইয়াতে যেটো ভেৰিয়েবল আছে z it is a function of x and y ঠিক আছে z is a function of the independent variable x and y so এই কাৰণে del f by del z টো আহিব আৰু লগতে del z by এবাৰ del y আহিব del z by del y আহিব which is equal to 0 so ইয়াক যদি আমি in short লিখো that means মই কব বিচাৰিছো যে আমি del z by del y টো আমি কি জানো q হয় so ইয়াক যদি আমি এনেদৰে লিখো del f by del y plus del f by del z into q equal to 0 আমি এনেদৰে লিখিব পাৰো where q is what এটো ইকুৱেশ্যন নম্বৰ 3 দিছো where q equal to del z by del y ঠিক আছে সো এই কিটা স্টেপ আমি ফলো কৰিব লাগিব লাষ্টলি কি কৰিব লাগিব লাষ্টলি আমি কি কৰিব লাগিব ইকুৱেশ্যন নম্বৰ 2 3 পালো লাষ্টলি আমি কি কৰিম এই ইকুৱেশ্যন নম্বৰ 2 3 and 1 আমি solve কৰি পেলাই arbitrary constant কিটা আমি ৰিমুভ কৰিব now eliminating so now কি কৰিম আমি eliminating two constants a and b from equations 1 2 and 3
we shall obtain an equation, we shall obtain an equation of the form, equation of the form, we shall obtain the equation of the form কেনেকুৱা টাইপৰ ইকুৱেশ্যন এটা পাম f of x y z then pq, that means a b ঠাইত কি আহি যাব pq আহি যাব, ঠিক আছে, which is equal to 0. Then it is the required partial differential equation for the given equation. That means আমি এই স্টেপ কিটা ফলো কৰি আৰবিট্ৰাৰি কনস্টেন্ট a আৰু b আমি ৰিমুভ কৰিব পাৰিম, ঠিক আছে. that means আমি কি কৰিম যে ফাংচন যিটো ফাংচন দিয়া থাকিব গিভেন ফাংচন মই আকৌ এবাৰ কৈ দিছোঁ কি কৰিব লাগিব একচুৱেলি. সো এইখিনি কথাই কি বুজায় আমাক যে আমাক যদি এটা ফাংচন এনেকুৱা টাইপৰ দিয়া থাকে x y z a b ইকুৱেল টু 0 টাইপৰ এটা ফাংচন ইকুৱেশ্যন দিয়া থাকে একচুৱেলি, আৰু ইকুৱেশ্যনটো বাওঁফালে যিখিনি টাৰ্ম আছে সেইখিনি ফাংচনক কি হয় x y z and a b হয়. that means ইয়াতে x y z a b টাইপৰ এক্সপ্ৰেশ্যন এটা থাকিব. that means এই ভেৰিয়েবলবিলাক এই ভেৰিয়েবল যি আছে x y z আৰু a b যিকেইটা আৰবিট্ৰাৰি কনষ্টেণ্ট থাকে এনেকুৱা টাৰ্ম কিছুমান আমাৰ লেফ্ট হেণ্ড ছাইডত থাকিব ইকুৱেশ্যনটো, ঠিক আছে. চ' এইটোৱে এই ইকুৱেশ্যনটো এইটোৱে মিন কৰিছে. এতিয়া চোৱা এই ইকুৱেশ্যনটো আমি পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন ফৰ্ম এটা দিব লাগে কেনেকৈ যে এলিমিনেটিং আৰবিট্ৰাৰি কনষ্টেণ্ট a b. তো তাৰ কাৰণে আমি কি কৰিব লাগিব ফাৰ্ষ্ট এই ইকুৱেশ্যনটোক আমি উইথ ৰেচপেক্ট টু x আমি পাৰ্চিয়েলি ডিফাৰেঞ্চিয়েট কৰিব লাগিব. তো পাৰ্চিয়েলি ডিফাৰেঞ্চিয়েট কৰিলে আমি কি পাওঁ আমি অলপ আগতে পাইছোঁ সেই ইকুৱেশ্যন নম্বৰ 2 বুলি ডিনোট কৰিছোঁ ডেল এফ বাই কি আছিলে ইকুৱেশ্যন নম্বৰ 2 টোত ডেল এফ বাই ডেল এক্স প্লাছ পি ডেল এফ বাই ডেল জেড ইকুৱেল টু 0 আৰু য'ত পি কি আছিলে ডেল জেড বাই ডেল এক্স আছিলে, ঠিক আছে. চ' ইয়াত ইকুৱেশ্যন নম্বৰ আমি 2 বুলি দিছিলোঁ. চ' পাৰ্চিয়েলি ডিফাৰেঞ্চিয়েট কৰিলোঁ এক্স উইথ ৰেচপেক্ট টু এক্স ফাৰ্ষ্ট আমি ডিফাৰেঞ্চিয়েট কৰি ইকুৱেশ্যন নম্বৰ 2 দিলোঁ. দেন আমি এগেইন পাৰ্চিয়েলি ডিফাৰেঞ্চিয়েট কৰিম এই ইকুৱেশ্যন নম্বৰ 1 অফ উইথ ৰেচপেক্ট টু ৱাই. তাৰপিছত আমি কি পালোঁ ডেল এফ বাই ডেল ৱাই প্লাছ ডেল এফ বাই ডেল জেড ইনটু কিউ ইকুৱেল টু 0 which is denoted as equation number 3 where q equal to del z by del x. এতিয়া এই ইকুৱেশ্যন নম্বৰ 2 3 and 1 এইকেইটাক আমি সলভ কৰি পেলাই এলিমিনেটিং আমি কি কৰিম এলিমিনেট কি কৰিম এই এ বি আৰবিট্ৰাৰি কনষ্টেণ্ট এটা এলিমিনেট কৰিম আৰু তাৰ পৰা এলিমিনেট কৰি পেলাই আমি যিটো ফাইনেল ষ্ট্ৰাকচাৰ পাম ইকুৱেশ্যনটোৰ ডেট মিনছ এই ইকুৱেশ্যনটো আমি ফাইনেল ষ্ট্ৰাকচাৰটো কি পাম এফ অফ এক্স ৱাই জেড পি কিউ ইকুৱেল টু 0. ইয়াকে কি কোৱা হ'ব ৰিকুৱাৰ্ড the partial differential equation of the given equation, ঠিক আছে. সো এনেদৰে আমি এইকেইটা ষ্টেপ ফলো কৰি পেলাই এলিমিনেট কৰিম আৰবিট্ৰাৰি কনষ্টেণ্ট দুটা যি দুটা কনষ্টেণ্ট যিকেইটা কনষ্টেণ্ট আমাৰ যিটো গিভেন ইকুৱেশ্যন দিয়া থাকিব সেই তাত প্ৰেজেণ্ট থাকিব আৰু তাৰ পৰা আমি পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটো আমি ফৰ্ম কৰিম. চ' এতিয়া এটা এক্সাম্পল লওঁ, এক্সাম্পলটোৰ জৰিয়তে এই বস্তুটো বুজিবলৈ ভালকৈ ট্ৰাই কৰিম আমি, ঠিক আছে. চ' এইখিনি লিখি ল'বা স্ক্ৰীনশ্বট লৈ পেলাই নহ'লে প'জ কৰি পেলাই. চ' ফাৰ্ষ্ট এটা এক্সাম্পল লওঁ, এক্সাম্পল নম্বৰ 1. From the differential form from the PD that is partial differential equation of the family of spheres x square plus y square plus z minus c whole square equal to r square by eliminating arbitrary constant. By eliminating arbitrary constant. That means আমাক family of spheres দিয়া আছে যাৰ ইকুৱেশ্যনটো দিয়া আছে x square plus y square plus z minus c whole square equal to r square. এতিয়া চোৱা এই ইকুৱেশ্যনটোৰ পৰা আমাক কি কৰিব দিছে আৰবিট্ৰাৰি কনষ্টেণ্ট কেইটা ৰিমুভ কৰি পেলাই পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটো আমাক ফৰ্ম কৰিব দিছে. চ' এই ইকুৱেশ্যনটোৰ কাৰণে আমি পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটো ফৰ্ম কৰিবৰ কাৰণে আমি যিটো এলগৰিথম অলৰেডি আমি পঢ়িছোঁ সেই এলগৰিথমটো ফ'ল' কৰি পেলাই আমি ইয়াৰ কাৰণে পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটো আমি ফৰ্ম কৰিম. চ' কেনেকৈ কৰিম তোমালোকে মন কৰি যাব. চ' লুক এট দ্য সলিউশ্যন. So given equation is কি দিয়া আছে আমাক x square plus y square plus z minus c whole square equal to r square, ঠিক আছে. সো এইটো তোমালোকে যদি মন কৰা যদি অবজাৰ্ভ কৰা বুজিব পাৰিবা যে এইটো এনেকুৱা টাইপৰ ইকুৱেশ্যন হয় f of x y z
AB so equal to 0 এই স্ট্রাকচাৰটোৰ এটা প্ৰবলেম হয় কাৰণ r স্কয়াৰটো যদি আমি বামফালে আনি দিওঁ তেতিয়া again the left hand side terms will be a function of x y z ইয়াতে কি কনস্ট্যান্ট আছে আরবিট্রারি কনস্ট্যান্ট c and r ঠিক আছে a b ঠাইত c and r এটা আমি কি কৰিব লাগে ইয়াৰ পৰা c আৰু r টো ৰিমুভ কৰিব লাগে that means we should remove the arbitrary constants c and r from this equation and to form a partial differential equation for this given equation ঠিক আছে সো কেনেকৈ কৰিম তো এইটো ইকুৱেশ্যন নম্বৰ 1 বুলি সে আমি ডিনোট কৰিলো সো আমি কি কৰিম এলগৰিথমটো মানে ফাৰ্স্ট আমি পাৰ্শিয়ালি ডিফাৰেন্সিয়েট কৰিব লাগিব ইয়াক উইথ ৰেসপেক্ট টু x নাও partially differentiating 1 with respect to question number 1 with respect to x we get আমি কি পাম so with respect to x কৰিলে কি হ'ব অকল with respect to x আই কৰিব লাগিব partially আৰু ইয়াতে মন কৰিবা যেতিয়া আমি with respect to x partially differentiate কৰিম ইয়াতে y টো এজ এ কনস্ট্যান্ট টার্ম হিচাপে আমি ট্ৰিট কৰিব লাগিব so কি পাম ইয়াৰ পৰা twice x ঠিক আছে প্লাস ইয়াত কি হ'ব এটো 0 হৈ যাব কাৰণ y স্কয়াৰ আছে সো y টো আমি কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিব লাগিব এতিয়া চোৱা আমি z - c হোল স্কয়াৰ সো আগতে আমি with respect to x কোনে কি পাইছো del f by del x then আমি কি কৰিব লাগে del f by del z then p equal to 0 পাইছো ইয়াতে চোৱা z to যেহেতু ফাংশন অফ x and y গতিকে ইয়াকো আমি ডিফাৰেন্সিয়েট কৰিব লাগিব with respect to x ইয়াক আমি কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিব নোৱাৰো যদি z টো আমি জানিলো হেতেন যে z is not a function of x and y তেতিয়া আমি এটুকে যে constant treat কৰি দিলো হেতেন but here since z is a function of x and y so here we should differentiate z with respect to x so ইয়াকে তাৰ কাৰণে কি কৰিম 2 কি হ'ব z minus c হ'ব differentiate কৰিলে partially again লিখিব লাগিব del z by del x ঠিক আছে so equal to 0 হ'ব কাৰণ r square means is a constant so it will be equal to 0 so ইয়াৰ পৰা 2 will be cancel out so x plus z minus c del z by del x equal to 0 so this is taken as equation number 1 আমি 1 equation number 1 হিচাপে লৈ লওঁ so 2 হিচাপে লৈ লওঁ ঠিক আছে so next step to কি হ'ল যে again we have to differentiate this equation with respect to y now কি কৰিব লাগিব now differentiating partially question number 1 with respect to y আমি কি পাম এবাৰ y কৰিলে তো with respect to y যদি partially differentiate কৰো x স্কয়ার differentiate কৰিলে কি হ'ব 0 হৈ যাব কাৰণ x টো আমি কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিব লাগিব সো কি পাম আমি twice y plus again z is also a function of x and y তাত y টো প্ৰেজেন্ট আছে গতিকে এবাৰ এই টার্মটুক z - c হোল স্কয়ার টার্মটুক আমি with respect to y partially differentiate কৰিলে কি পাম 2z - c then del z by del y equal to 0 since r square is a constant so right hand side of আমি যদি partially differentiate কৰো with respect to y we have 0 so এখিনি মুছি দিছো ঠিক আছে so এটু ইকুয়েশন নাম্বার 3 বুলি দিম but before that আমি ইয়াক আৰু অলপ সিম্পলিফাই কৰিলো y plus z minus c del z by del y equal to 0 this is taken as equation number 3 এতিয়া কি কৰিম আমি এটাটো আরবিট্রারি কনস্ট্যান্ট রিমুভ হৈ গল কি রিমুভ হৈ গল r টো নাইকিয়া হৈ গল দেখিছা ইকুয়েশন নাম্বার 2 আৰু 3 r প্রেজেন্ট আছে জানো নাই বাট আমি আৰু এটা কাম কৰিব লাগে কি আমি ইয়াৰ পৰা c2 ৰিমুভ কৰিব লাগে তো c2 ইজিলি ৰিমুভ কৰিব পাৰিম কেনেকৈ ৰিমুভ কৰিম চোৱা সো এই যিকোনো এটা ইকুয়েশনৰ পৰা z - c2 যদি আমি উলিয়াই লৈ পেলাই অন্য এটা ইকুয়েশনত পুট কৰি দিওঁ 2 আৰু 3 যিকোনো এটা ইকুয়েশনৰ পৰা z - c2 আমি কি কৰি দিওঁ ভ্যালুটো উলিয়াই পেলাই 2 আৰু 3 যিকোনো এটা ইকুয়েশন তো আমি যদি পুট কৰি দিওঁ তেনেহলে আলটিমেটলি z - c2 ৰিমুভ হৈ যাব ঠিক আছে সো তাৰ কাৰণে আমি কি কৰো সে আমি 2 নম্বৰ ইকুয়েশনটো লৈ লওঁ ঠিক আছে now from equation number 2 we have so আমি ইয়াৰ পৰা আমি কি কৰিম z - c ভ্যালুটো উলিয়াই লম ঠিক আছে তো কি পাম আমি z - c del z by del x so which is nothing but p হয় এটো p বুলি লিখি দিলে হৈ গল so equal to -x so ইয়াৰ পৰা কি পাম
z minus c equal to minus x divided by p ঠিক আছে where p equal to কি হয় del z by del x চাও এতিয়া কি কৰিম নাও so এই ভ্যালুটো আমি ইকুৱেশ্যন নম্বৰ 3 পুট কৰি পেলাই আলটিমেটলি ৰিকোয়াৰ্ড ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো পাই যাম so now putting the value of z minus c in equation number 3 we get কি পাম y plus এটা সোয়া z minus c থাত কি পাম minus x by p ঠিক আছে আৰু del z by del y means কি q হয় equal to 0 so ইয়াৰ পৰা কি পাম py minus xq equal to 0 now এতিয়া সোয়া তোমালোকে ইয়াত z ইয়াত c আৰু r দেখা পাইছে জানো so definitely নাই ইয়াতে গটিকে this equation is free from the arbitrary constants c and r so this is the required partial PDE for PDE means partial differential equation for a given equation হৈ গল so moving to the next question তাৰ আগতে এটা মই তোমালোক এটা হোমৱৰ্ক দি দিও তো হোমৱৰ্কটো কৰি পেলাই মোক দেখাই দিবা ঠিক আছে আই হোপ বুজি পাইছা যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা so that question তোমালোকে লৈ লোৱা এই কোৱেশ্চনটো মোক কৰি দেখাবা তোমালোকে this is homework question form the partial differential equation PDE for the equation of family of spheres for a family of spheres কি আছে x minus a whole square plus y minus b whole square plus z square equal to r square by eliminating arbitrary constant ঠিক আছে so family of sphere equation to দিয়া আছে so কি দিয়া আছে x minus a whole square plus y minus b whole square plus z square equal to r square so by eliminating arbitrary constant that means ইয়াত arbitrary constant কি আছে a b and r so এইকিটা তোমালোকে ৰিমুভ কৰিব লাগে ৰিমুভ কৰি পেলাই partial differential equation to form কৰিব লাগে আৰু কেনেকৈ কৰিব লাগিব so যিকিটা procedure যিকিটা যিটো algorithm মই দি দিছো already that means এই equation to first partially differentiate কৰিবা with respect to x then partially differentiate কৰিবা with respect to y then তোমালোকে যেটো এই ইকুৱেচন টো আৰু সেই অন্য দুটা ইকুৱেচন পাবা partially differentiate কৰি পেলাই with respect to x আৰু with respect to y সেই তিনিটা ইকুৱেচন কম্পেয়াৰ কৰি পেলাই ultimately তোমালোকে partial differential equation to form কৰিবা by eliminating the arbitrary constant a b and r ঠিক আছে so next এটা problem কৰাই দিও then আজি ভিডিওটো ইয়াতে সমাপ্ত হ'ব so next ভিডিওটোত আকৌ আমি different technique to solve a partial differential equation আমি discuss কৰিম so next question to hoise find a partial differential equation by eliminating a and b from the equation z equal to ax plus by plus a square plus b square that means a equation to pura eliminating the arbitrary constant a or b that means a or b to আমি remove কৰি পেলাই আমি কি কৰিব লাগে partial differential equation to solve কৰিব লাগে to look at the solution so given equation is it is z equal to ax plus by plus a square plus b square so আমি আগৰ টেকনিকটো ইউজ কৰিম so partially আমি এটো ইকুৱেচন নম্বৰ 1 দি লও differentiating partially equation number 1 with respect to x আমি কি পাও we get del z by del x so
So with respect to x partially differentiate কৰাৰ লগে লগে y to as a constant treat কৰিম so with respect to x differentiate কৰিলে কি পাম a পাম প্ৰথমতে তাৰপিছত a by এটো 0 হৈ যাব এই দুটা যেহেতু being arbitrary constant so এইগুলা partially differentiate কৰিলে with respect to x আমি 0 পাই যাম so a equal to del z by del x পাম with respect to x and y বুলি দিও x and y respectively that means প্ৰথমে আমি x differentiate কৰিম তো তাৰপিছত partially y আমি partially differentiate কৰিম with respect to y equation number 2 then again এতিয়া চোৱা so first আমি কি কৰিলো এই equation number 1 to partially differentiate কৰিলো with respect to x কি পালো del z by del x equal to a পালো so again আমি যদি partially differentiate কৰো with respect to y equation ক আমি কি পাম del z by del y কিমান পাম চোৱাছো ax to 0 হৈ যাব কাৰণ x to constant treat কৰিম যেতিয়া with respect to আমি y partially differentiate কৰিম a to constant আছে আৰু a b এই দুটা arbitrary constant so a term to partially differentiate কৰিলে a term to partially differentiate কৰিলে 0 হৈ যাব a to term 0 হৈ যাব a to term 0 হৈ যাব খালি বাকি থাকিব by term to so ইয়াক যদি partially differentiate কৰো with respect to y কি পাম অকল b পাম এতিয়া চোৱা a আৰু b ভ্যালু কি পালো so ultimately a আৰু b ভ্যালু দুটা arbitrary constant দুটা ভ্যালু দুটা পাই গলো যেহেতু গটে কিটা ৰিমুভ কৰি দিব পাৰিম এই কোৱেশ্চনটো পৰা ঠিক আছে so now putting these values লিখিব পৰা এতিয়া now putting these values these values that is a equal to del z by del x b equal to del z by del y in equation number 1 we have keep on ami z equal to so this is equal to what del z by del x equal to p hoy aru del z by del y to ami ki bili likhu q bili likhu so agote koisu moi so we have ami just ami ki korim a thait p put korim aru b thait q put korim so ki hobo px plus qy plus p square plus q square so which is the required PDE that is partial differential equation for the given equation for the given equation so ঠিক আছে so I hope clear হৈছে আৰু কনসেপ্টবোৰ ভালদৰে ক্লিয়াৰ কৰি যাবলৈ যত্ন কৰিবা সো আজিলৈ ইমানতে সমাপ্ত কৰিছো আজি এই ভিডিওটো সো আজি এই লেকচাৰটো ইয়াতে সমাপ্ত হৈছে তোমালোকে খালি কনসেপ্টবোৰ লাৰ্ন কৰি যাবলৈ যত্ন কৰিবা আৰু কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰিবা নহলে WhatsApp গ্ৰুপটোত মেছেজ কৰিবলৈ মোক জনাবা ঠিক আছে সো থ্যাংক ইউ ফৰ টুডে সো কিপ sharing the videos like share and subscribe the channel so that you get the notification of the new uploaded videos so thank you for visiting my channel